মা টুকেশ্বৰী মন্দিৰ। আৰু ইয়াতে মানে আমাৰ এই পুৰোহিত এজন লগ পাইছোঁ, তো তেওঁ আমাক ক'ব এতিয়া এইটো কিহৰ কাৰণে ইয়াতে মানুহ আহে আৰু কিহৰ কাৰণে ফেমাছ। তো গাইছ, আমি বৰ্তমান সোমাই গ'লোঁ মেঘালয় ডিষ্ট্ৰিক্টত। গাইছ, এইটো হৈ গ'ল ইয়াৰ গাঁওখনৰ গাঁওবুঢ়াৰ ঘৰ। তাত কোনো নাই ঘৰত, ঘৰত কোনো নাই। হেল্ল' ঐ হে, কোনো নাই। তো গাইছ, কি হ'ল, গাঁওখনত আমাক থাকিব মানে নোৱাৰিব বুলি ক'লে। গতিকে আগত কোনোবা আহি কিনে বোলে কিবা কৰি থৈ গ'ল, তো সেইটো কাৰণে সিহঁতি বিশ্বাস নকৰে বোলে। তো গাইছ, বৰ বেয়া ফচি গ'লোঁ ৰে। কি চব দুফালে জংঘল আৰু গাড়ী ৰখা নাই, একেলগে ৰাতি হ'লে গাড়ী নৰখে মানে, ক'ত ৰখিব ইমান জংঘলৰ মাজত। তো গুড মৰ্নিং গাইছ, পুনৰ নতুন ভিডিঅ'লৈ আপোনালোকলৈ স্বাগতম জনাইছোঁ। আজি হৈ গ'ল 14 ডিচেম্বৰ আৰু আমাৰ ঘৰৰ পৰা ওলাই আজি 44 নম্বৰ ডেইজ। তো আমি আছিলোঁ বৰ্তমান এখন হৈ গ'ল গোৱালপাৰা ডিষ্ট্ৰিক্টৰ দুধনৈত থকা শ্ৰী সূৰ্য পাহাৰ। আৰু ইয়াতে মানে কি হ'ল, আমি আপোনালোকৰ লাষ্ট ভিডিঅ'ত সকলোখিনি দেখালোঁ, শ্ৰী সূৰ্য পাহাৰখন টোটেলি একদম এক্সপ্ল'ৰ কৰি দিলোঁ। তো যদি চোৱা নাই তেনেহ'লে ইয়াৰ আগৰ ভিডিঅ'টোত গৈ চাব পাৰিব, মই লিংক ডিছক্ৰিপশ্যনত দি দিম। বাৰু বাকী ইয়াতে আছে আপোনালোকৰ ইয়াত পিকনিকো খাব পৰা জেগা আছে। ইয়াত মানে স্পেচিয়েলি মানুহবোৰ পিকনিক খাবলৈ আহে আজিকালি। তো আগতে যেনেকুৱা মানে কি হ'ল, শ্ৰী সূৰ্য পাহাৰ মানে হেৰি চাবলৈ ইমান খুব কম মানুহ আহে, বেছিকৈ পিকনিক পাৰ্টি আহে। তো তাকে পিকনিক বনভোজস্থলী বনি গৈছে বাকী দিনক দিনে। বাকী ইয়াৰ পৰিৱেশটো সোমোৱা এণ্ট্ৰিটো কি ধুনীয়া, একদম এনেকুৱা পূৰা এনেকৈ। আৰু এই আগৰ দোকান চোকানবোৰ পাব আপোনালোকে, মন আহি আছে চাৰ ভিডিঅ'টো। আজি আমাৰ এই যাত্ৰাটো কিমান দূৰলৈকে যাব পাৰোঁ, কিমান দূৰ আজি কি হয় আমাৰ কপালত কোন আছে সকলোখিনি গম পাই থাকিব, লাষ্টলৈ চাই থাকক। ত' বলক গাইছ, আজিৰ দিনটো আমাৰ ফাৰ্ষ্ট লগাই ৰখিছে। দাদা ক'ত যাব, দুধনৈ যাব পাৰিম? অঁ মাটিয়া, মাটিয়ালৈকে লৈ যাওক, মাটিয়ালৈকে যাব উঠি লওক। অলৰাইট গাইজ, তো আমি অলপ দূৰ আহি কিনে আমাৰ লিফ্ট পাই গ'লোঁ। টুকেশ্বৰী মন্দিৰত যায়গা যাব নাই আপুনি? কৃষ্ণালৈকে যাম। হে? কৃষ্ণালৈকে যাম। কৃষ্ণা টুকেশ্বৰী মন্দিৰ নাপায়গৈ? কৃষ্ণাবোৰ ইমান দূৰ নহয়, 3-4 কিলোমিটাৰমান। আচ্ছা আচ্ছা, তো সেইটো ৰোডতে মানে গৈ আছে আপুনি, দাদা লগ পালোঁ। দাদা হৈ গ'ল মেঘালয় হয়, নামটো কি কৈছে? পাৰ্থ ৰাভা। পাৰ্থ ৰাভা, তো মেঘালয় থাকে, মেঘালয় ছাইডত থাকে মানে। তো সেও গৈ আছে, তো ৰখালে আমাক, চ' থেংক ইউ। তো বলক গাইছ, এতিয়া আমি যাম অলপ টুকেশ্বৰী মন্দিৰটো মানে মেইন ৰোডৰ পৰা একদম ওচৰতে আছে, তো সেইকাৰণে সোমাই যাম। তাৰপিছত আমি আকৌ ফুলবাৰীৰ ফালে গৈ থাকিম। ৰাস্তা নতুন গাড়ী ন, ওৱান মান হৈছে। তো নতুন গাড়ীত লিফ্ট পাইছোঁ, তো আমাৰ কপাল ভাল বুলি ক'ব লাগিব। তো গাইছ, আমি আহি পাই গ'লোহি মা শ্ৰী শ্ৰী টুকেশ্বৰী দেৱালয়, আৰু আমাক লৈ আনিলে সিহঁতি। হাই, তো থেংক ইউ, অ'কে ভালকৈ যাবা, অ'কে। তো গাইছ, মানে এটা কথা মন কৰিছোঁ, আমাক বহুত এনেকৈ মানে সুধি সুধি আমাৰ মুছলমান সম্প্ৰদায়ৰ লোকে বহুত সহায় কৰিছে, যিটো মানে মানিবলগীয়া, যিটো আমাৰ অসমীয়া মানুহে কিন্তু এনেকৈ সুধি নাচায়, কিন্তু মুছলমান সম্প্ৰদায়ৰ মানুহে মানে আমাক সুধি সুধি আমাক লিপ দিছে, মানে পইচা নাই বুলি ক'লোঁ। আৰু ইয়াত মা শ্ৰী শ্ৰী টুকেশ্বৰী দেৱালয় বৰ্তমান আমাৰ এণ্ট্ৰি হৈ গৈছে। বান্দৰৰ পৰা সাৱধান, ভিতৰত গৰু ছাগলী বন্ধা নিষেধ। আচ্ছা, ইয়াত বান্দৰ উৎপাত, ইয়াত মানে বান্দৰৰ উৎপাত হ'ব মানে ইয়াত। তো গাইছ, আমি যিহেতু পালোহি টুকেশ্বৰী মন্দিৰ, মা টুকেশ্বৰী মন্দিৰ, আৰু ইয়াতে মানে আমাৰ এই পুৰোহিত এজন লগ পাইছোঁ, তো তেওঁ আমাক ক'ব এতিয়া এইটো কিহৰ কাৰণে ইয়াতে মানুহ আহে আৰু কিহৰ কাৰণে ফেমাছ। তো এইফালে আছে, নমস্কাৰ পোনপ্ৰথমতে, আপোনাৰ নামটো? এই মন্দিৰটো, মোৰ নাম শ্ৰী বিভাস চক্ৰৱৰ্তী। এই মন্দিৰটো ৰজাদিনীয়া মন্দিৰ, ৰজা কুমুদ নাৰায়ণৰ দিনৰ মন্দিৰ। ইয়াত সতীমাৰ বাহুৰোপণ পৰিছে, আৰু এই মন্দিৰত বান্দৰৰ ৰজা আছে, নিতৌ ৰাতিপুৱা পূজা হয়, আৰু সেই পূজাৰ প্ৰসাদ ৰজাজনে খোৱাৰ পিছত বাকী বান্দৰবিলাকে খোৱা লোৱা কৰে। তাৰপিছত শিৱ বাবাৰ বাহুভৰি চিহ্নটো আছে ওপৰত। তাৰপিছত আপোনাৰ এই পঞ্চবান্ধৱ যেতিয়া বনবাস খাটিছিল, তেওঁলোকৰ
বনবাস খটার সময়ত ইয়াত আহি রেস্ট লৈছিল। আৰু শিবৰ লিংগ আছে ওপৰ পাহাৰৰ ওপৰত। এইখিনিয়ে মোৰ ক'ব লগা। গাইজ পুৰা এনেকুৱা ওখ চিৰি বগাব লাগিব। সেই তলৰ পৰা বগাই বগাই আহিলোঁ। মাজত ফিলৰ ফাকত জে বম বম বলে। চ' গাইজ, সেয়া দেখালোঁ আপোনালোকক ভোলা নাথক। হেন এতিয়া আমি ওপৰত মেইন মন্দিৰটো চাবলৈ গৈ আছোঁ। চ' ৰাস্তাতে এবাৰ দেখুৱাই দিছোঁ, এইফালৰ পৰা এনেকৈ সেইটো মন গৈ আছে আৰু মানুহ এটা আহি আছে। চ' দেখিলে ৰাস্তাটো যাওক কিমান থিয়। আৰু পালোহি আৰু, বেছি দূৰ নাই। চ' গাইজ, মানে মাথা পাগল হৈ যাব লাগিব বে, ইমানখিনি পাহাৰ বগাই বগাই আহিলোঁ। ভাবিলোঁ এইখন এই হিচাপকেইটা পাৰ হ'লে মানে পামহি বুলি, বাট ওপৰলৈ আহি দেখিলোঁ আৰু ওপৰলৈ যাব লাগিব বে। বাপৰে, আৰু এয়া সিহঁতৰ উপনি চোৱা কাম চলি আছে। সেইফালেও আছে, শুই আছে এটা, আৰু এটা শুই আছে, দুটা এটা উপনি চাই আছে। কিমান আৰামৰ জিন্দগী চাওঁ না সিহঁতৰ। এই চিৰিকেইটা পালে গম পাব যে আমি পাই গ'লোহি। তো ফাইনেলি লাষ্ট চিৰি বগাই লওঁ, এণ্ড তাৰপিছত আপোনালোকক দেখাই আছোঁ আমাৰ মা টুকুৰেশ্বৰী মন্দিৰটো। অ'কে, তো এয়া মা টুকুৰেশ্বৰী মন্দিৰ, মন্দিৰ ভাগ। ৱাও, ইমান ওপৰত আছোঁ আমি, আপোনালোকে অনুমান লগাওক। তো গাইজ, আমি ওলাই আহিলোঁ মা টুকুৰেশ্বৰী মন্দিৰৰ পৰা। আৰু কি হ'ল, এক্সপ্ৰেছটো ভাল লাগিলে, চ' চাবলগীয়া জেগা, তো আহিব পাৰে আপোনালোকে। বাদ বাকী আমি এতিয়া গৈ আছোঁ আমাৰ মানকাছাৰ ডিষ্ট্ৰিক্টৰ ফাললৈ। তো কিমান দূৰ পাৰোঁ নাজানো যাবলৈ, কেলেকি এইটো ছাইডত মানে লিফ্ট পোৱা অকণমান টান হৈছে। অ'কে, তো গাড়ী এখন ৰখিছে। তো গাইজ, ফাইনেলি এটা লিফ্ট পাইছোঁ, কিমান দূৰ পায় নাজানো, অসমীয়া ভালকৈ বুজিয়ে নাপায়, এটা হিন্দীত ক'বলগীয়া হৈছে। আমি আহি পালোঁহি বৰ্তমান আগিয়া নামৰ জেগাডোখৰত। চ' এইফালৰ পৰা আহিছিলোঁ, এণ্ড এইফালে আৰু এটা ৰাস্তা আছে। তো এইটো ৰাস্তাত গ'লে মানে আমি পামগৈ গোৱালপাৰা, বাট আমি যাম এইটো ৰাস্তাত। কেলেগৈ আমি এইফালে এইটো ৰাস্তাত গ'লে মানে আমি নৰনাৰায়ণ সেতু এইবোৰ পাই যাম। তো পাই কিনে গোৱালপাৰা পামগৈ, বাট আমি যাম যিহেতু মানকাছাৰ, তো আমি এইটো ৰাস্তাত যাব লাগিব। তো এইফালৰ পৰা তো বলক কিমান দূৰলৈকে যাব পাৰোঁ নাজানো, গৈ থাকোঁ লাহে লাহে। আৰু এইখন হ'ল আগিয়া কিবা সৰু মাৰ্কেট, ইমান ডাঙৰ নহয় এনেকুৱা আৰু দেখিবলৈ। আমাৰ এইফালে দাদা ৰখিলে, দাদা নামটো কি কৈছিলে? মহম্মদ তাহেৰ আলী। তো মহম্মদ তাহেৰ আলী দা, আৰু এওঁ গৈ আছে কমচে কম 30 কিলোমিটাৰ আগলৈ কিবা চাইনবোৰ্ড। জেগাৰ নাম কি? চাইনবোৰ্ড। জেগাৰ নাম চাইনবোৰ্ডেই? আচ্ছা, চাইনবোৰ্ড নামৰ জেগা এটাত গৈ আছে। তো প্ৰায় 30 কিলোমিটাৰমান হ'ব। চ' 30 কিলোমিটাৰ লিফ্ট পাইছোঁ আমাৰ এখন ডাঙৰ ডাম্পাৰত, আৰু পুৰা ফুল লোড চেন কেবেল আছে এখনত। চ' ইমান স্পীড যাব পৰা নাই, লাহে লাহে গৈ আছোঁ। তো চাই থাকক আৰু কিমান দূৰ যাব পাৰোঁ। আজি মেবি আমি মানকা চাইলৈ নাপাওঁগৈ। তো মাজতে ক'ৰবাত জেগা চাই মেলি, আমি সুবিধা চাই মেলি আমি ক'ৰবাত থাকিব লাগিব। মানুহবোৰ এনেকৈ গৈ আছে।
গাইজ আমি বর্তমান সোমাই গলো মেঘালয় ডিস্ট্রিক্ট মানে কি কম আর এই রাস্তা গলো মানকাসার পায় মানে কি হল দুটা রাস্তা আছে মানকাসা যাবলে এটা হয়ে গেল লক্ষীপুরের মানে ফাট মেলি যায় দুটা রাস্তা তো এটা রাস্তা মেঘালয় বর্ডার দিয়ে সোমাই কিনে আকো আগত কি রাস্তা কি পামগে আমি হ্যাঁ আমি এটা আগত টিকি কিলা নামা জায়গাটা পাম এই সব মেঘালয় হয় এইবোর সব মেঘালয় পাহাড় মেঘালয় সো অল আসাম কোতে কোতে ভুলতে আমি মেঘালয় সোমাই গলো বাকি আজি নাজানো কি হয় আজি আমার ডেস্টিনেশন কি কত একো আইডিয়া নাই মানকাসারও নেপাওগে প্রায় 100 মান কিলোমিটার আৰু এতিয়াও বাকি আছে সো চাই থাকক আজি কি হয়গে কত থাকিম কি কথা একো আইডিয়া নাই সো কত পাওগে কত টেন বহাব পাৰো সার আই দাদা কত চাপলৈকে যাব আপুনি অলপ আগলৈকে যাম আৰু অলপ দাদা অলপ আগলৈকে গৈ কিনে তাৰপিছত আমি আকৌ চাওঁ তাতে ক'ৰবাত আৰু আন্ধাৰো সময় হৈ গৈছে অলৰেডি 4:30 বাজি গ'ল 4:35 তো গাইজ এখন গাড়ীতে আহিলোঁ আমি ইয়াতে মাল পেলাই আছে মানে পাথৰ পেলাই আছে এণ্ড এইবোৰ সব মেঘালয় এৰিয়া তো চাওঁ ইয়াতে দোকান এখন আছে সুধি চাওঁ ইয়াতে তো কি ওলায় ইয়াত তো গাইজ ভুলতে সোমাই গ'লোঁ আমি মেঘালয় এয়া মেঘালয় ইয়াতে ক'তো থাকিব পৰা ব্যৱস্থা নাই তো গাঁওবুঢ়া ঘৰ বিচাৰি যাব লাগিব ইয়াত এতিয়া সেনেকুৱাই কৰিব লাগিব কিবা এটা তো গাইজ একো আইডিয়া নাই ক'ত গৈ আছোঁ কি কৰি আছোঁ গাঁওবুঢ়া ঘৰ বিচাৰি বিচাৰি বাট কি হ'ব হ'ব আৰু আজি এনেকুৱা ৰাস্তা হেন টাইম হৈ গৈছে অন্ধকাৰ প্ৰায় সেইটো হৈ গ'ল ইয়াৰ গাঁওখনৰ গাঁওবুঢ়াৰ ঘৰ ঘৰত কোনো নাই ঘৰত ঘৰত কোনো নাই হেল্ল' ঐ হে কোনো নাই তো গাইজ কি হ'ল গাঁওখনত আমাক থাকিব মানে নোৱাৰিব বুলি ক'লে সেইগৈ আগত কোনোবা আহি কিনে বোলে কিবা কৰি থৈ গ'ল তো সেইটো কাৰণে সিহঁতি বিশ্বাস নকৰে বোলে আৰু ইয়াতে সব গাৰো মানুহ আছে তো নাজানো আজি কি হ'ব ৰাতিখন এতিয়া খোজকাঢ়ি ঘূৰি ফুৰিছোঁ তো চিনটো অলপ বেলেগে হৈ গ'ল ৰাস্তাটো আমি একচুৱেলি নাচালোঁ তো অসম হোৱালৈ ইমান প্ৰব্লেম নাছিলে তো মেঘালয়ত সোমাই গ'লোঁ অকণমান এনে কিবা এটা অলপ ৰিক্স ৰিক্স ফিল হৈ আছে নাজানো ইয়াৰপৰা 8 কিলোমিটাৰ টাউন আছে 8 কিলোমিটাৰ গ'লে মানে তো 8 কিলোমিটাৰ গৈ চাওঁ তাৰপৰা পুলিচ ষ্টেচন পাম নহ'লে মানে কিবা হোটেল চোটেলো পাই যাম বুলি কৈছে তাত তো তাত গৈ লওঁ গৈ থাকোঁ আৰু লাহে লাহে গাড়ী চাৰিও নাই তো গাইজ বৰ বেয়া ফচি গ'লোঁ বৰ বেয়া ফচি গ'লোঁ ৰে কি সব দুফালে জঙ্গল আৰু গাড়ী ৰখা নাই একেলগে ৰাতি হ'লে গাড়ী নৰখেই মানে ক'ত ৰখিব নি ইমান জংঘলৰ মাজত তাতে আছোঁ আমি মেঘালয়ত ডাবল ৰিক্স সিহঁতি অসমৰ বুলি ক'লে মানে এনেও অলপ পাত্তা নিদিয়া নিচিনা কয় আগত দোকান এখন দেখিছোঁ চ' তাতে কিবা সুবিধা হয় নেকি সুধি চাব লাগিব এইখন আহিছে কিয়া হ'গা ৰে ভয় ভয় লাগিছে অলপ